ধন্যবাদ জ্ঞাপন কৰিছো। আৰু ৰাছিয়া ফালি যাব, ৰাছিয়া উৰি যাব। ধন্যবাদ। বলক আমি যাত্ৰা আৰম্ভ কৰো। এয়াৰপোৰ্টলৈকে আমি আগবঢ়াই দিম জুবিন গাৰ্গ আৰু তেওঁৰ বন্ধুবৰ্গক। এই মুহূৰ্তত বিমানবন্দৰত, গুৱাহাটী বিমানবন্দৰত উপস্থিত হৈছে আৰু ৰাছিয়ালৈ যাবলৈ সাজু জুবিন গাৰ্গ। বিদায় দিছো জুবিন দা, ভাল খবৰ কঢ়িয়াই আনক। থেংক ইউ। আৰু অসমৰ সমগ্ৰ অসমবাসীলৈ আমাৰ মৰম শুভকামনা জনাইছো। আৰু প্ৰথমবাৰ ৱৰ্ল্ড কাপ চাবলৈ যাম, ফুটবললৈ বহুত আশাবাদী, বিশেষকৈ আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে বহুত ভাল খেলে, সেইটো কাৰণে গৈছোঁ চাই আহোঁ। আৰু কেনেকৈ আমাৰ অসমৰ ল'ৰা ছোৱালীক, ইতিমধ্যে কৈছোঁ যে গুৱাহাটী এফ চি, গুৱাহাটী চিটি এফ চি আমি এটা ক্লাব জন্ম দিছোঁ, এটা একাডেমী, য'ত আমি ল'ৰা ছোৱালীক আমি ফুটবল শিকাম আৰু অসমৰ পৰা ভাল ভাল ল'ৰা ছোৱালী আমি আগুৱাই লৈ যাম ফুটবল খেলিবলৈ। তো ফুটবলৰ লগত সদায় থাকক, ফুটবল খেলক, অসমত বহুত প্ৰতিভা আছে ফুটবলৰ, আমি আগুৱাই লৈ যাম। থেংক ইউ ভেৰি মাছ। ঘূৰি আহি লগ পাম 5 তাৰিখে, 5th July আই এম কামিং বেক। হেপী জাৰ্ণি। অসমবাসীক ধন্যবাদ জনাইছোঁ। আমি যিটো আশা ইচ্ছাৰে গৈ আছোঁ, সেই ইচ্ছা আশাটো যাতে অসমত আহি পূৰণ কৰিব পাৰোঁ। নিশ্চয়, ধন্যবাদ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়া মই দেখুৱাইছোঁ এবাৰ পুনৰ, আৰু এনেধৰণে বিমানবন্দৰত জুবিন গাৰ্গক আঁকোৱালি লৈছে সকলোৱে, আৰু এটা ভাল খবৰ আহিব বুলি আমি আশা কৰিছোঁ। আৰু অসমৰ ফুটবললৈ, ভাৰতৰ ফুটবললৈ এটা আশাৰ ৰেঙনি কঢ়িয়াই আনিব জুবিন গাৰ্গে, সেয়া আমি আশা কৰিছোঁ। আৰু এনেধৰণে সেয়া জুবিন গাৰ্গ এয়া যাবলৈ আৰম্ভ কৰিছে ৰাছিয়ালৈ, আৰু ফুটবল এনেধৰণে তেওঁ তাত চাব, আৰু তেওঁ খুব আশাবাদী যে তেওঁ এক শুভ বাৰ্তা কঢ়িয়াই আনিব।